Hey guys, welcome back to my YouTube channel. যদি তোমালোকে ইয়াত আগত মই দেখাইছিলো ভিডিঅ'টো তেনেকুৱা ধৰণৰ ভিডিঅ' যদি তোমালোকে বনাব বিচাৰিছা তে তোমালোকে কাইনমাষ্টাৰটো উলিয়াই ল'বা কাইনমাষ্টাৰটো উলিয়াই লোৱাৰ পিছত তোমালোকে ক্ৰিয়েট এ নিউ ভিডিঅ'ত যাবা মানে তেনেকৈ যে হোৱাটছএপত যে তেনেকৈ বহুত ষ্টেটাছ থাকে তোমালোকে নিজেও বনাবলৈ ইচ্ছা কৰিব পাৰা না কেনেকৈ বনাই গতিকে কাইনমাষ্টাৰ উলিওৱাৰ পিছত তোমালোকে 9:16টো সেট কৰি ল'বা সেট কৰাৰ পিছত নেক্সট কৰি দিবা নেক্সট কৰাৰ পিছত তোমালোকে নিজৰ ফটোখিনি সিলেক্ট কৰিবা কোনখিনি ফটো তোমালোকৰ ভাল লাগে গতিকে মই মোৰ ফটোখিনি সিলেক্ট কৰিছো এইখিনি এখন দিলো তাৰপিছত পঞ্চিলাৰ কাটি দিলো তাৰপিছত এতিয়া আহিব মিউজিকৰ কথা মিউজিকটো আমি এতিয়া মিউজিকটো কেনেকৈ দিম যদি তোমালোকে মিউজিক দিব বিচাৰে ইয়াত অডিঅ' আছে অডিঅ'ত গৈ তোমালোকে নিজৰ বিভিন্ন পছন্দৰ যদি গান ডাউনলোড দি থৈছে তাৰপৰা কাটি মেলি দিব পাৰা আৰু যদি তোমালোকে ভিডিঅ' পৰা এক্সট্ৰা অডিঅ' কৰিব বিচাৰা তেতিয়া লেয়াৰত যাবা তোমালোকে তাত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত আহিবা এইটো ক্লিক কৰিলা ক্লিক কৰাৰ পিছত এতিয়া এক্সট্ৰা অডিঅ' লাগে তোমালোকে এইটো গৈ ক্লিক কৰাৰ পিছত এনেকৈ ফাইল এখন আহি যাব ফাইলখন অহাৰ পিছত এক্সট্ৰা অডিঅ' কৰি দিবা এক্সট্ৰা অডিঅ' কৰাৰ পিছত ডিলিট বটনটো যে দেখিছে ডিলিট বটনটো ক্লিক কৰি দিয়াৰ লগে লগে সেই ভিডিঅ'টো ডাউন হৈ যাব কিন্তু অডিঅ'টো ৰৈ যাব অডিঅ'টো ৰৈ যোৱাৰ পিছত তোমালোকে শুনিব প্লে কৰি চাবা এনেকৈ আহি যাব তাৰপিছত তোমালোকে যোনটো ষ্টাইলত লাগে তোমালোকৰটো ধুনীয়াকৈ লেয়াৰবিলাক কম কৰিবা বোলে এইটো চালে মই এতিয়া কম কৰিছোঁ মোক কমকৈ লাগে কাৰণে গতিকে কম কৰিবা কম কৰাৰ পিছত ধুনীয়াকৈ কম কৰি ল'বা তাৰপিছত লাগিলে অকণমান ডাঙৰ কৰি দিবা জোখত হৈ গ'ল ন জোখত হৈ যোৱাৰ পিছত ৰাইট চিনডাল মাৰি দিবা ৰাইট চিনডাল মৰাৰ পিছত তোমালোকে ইফেক্ট লাগিব ইফেক্টৰ কাৰণে তোমালোকে ইয়াত বিভিন্ন ইফেক্ট পাবা ডাউনলোড কৰি ল'ব পাৰা তাৰপিছত ইয়াতো ধুনীয়া ইফেক্ট আছে এখন ইফেক্ট দি দিলোঁ মই এনেকৈ হৈ গ'ল তাৰপিছত ইয়াত আহিলোঁ ইয়াত অহাৰ পিছত এইটো নাহে বাৰু এইটো অকণমান লেয়াৰটো ডাঙৰ কৰি দিলে আহি যাব অকণমান লেয়াৰটো এনেকৈ বঢ়াৰ পিছত এইটো কৰিলে অকণমান ক্লিক কৰিলে তাৰ ৰাইট চিন কৰিলে প্লাছ আইকনত গ'লে আহি গ'ল ইয়াত আহিব ইয়াত এটা আছে লেয়াৰ ইয়াত আছে ইয়াত ধেৰ আছে ইয়াত গ'লা এইটো ক্লিক কৰিলা তাৰপিছত আকৌ প্লাছ আইকনত গ'লা তেনেকৈ তোমালোকে লেয়াৰবিলাক ক্লিক কৰিবা নিজৰ পচন্দ ইফেক্টৰ কাৰণে তোমালোকে ইয়াত যাবা পিছতে এফেক্টছ বুলি যে আছে এইটো ক্লিক কৰিবা ইয়াত তোমালোকে বিভিন্ন ধৰণৰ ইফেক্ট ডাউনলোড কৰিব পাৰিবা যদি তোমালোকৰ ইণ্টাৰনেট কণ্ডিশ্যন আছে মোবাইলত তেতিয়াহ'লে তোমালোকে তাত যাবা তাত যোৱাৰ পিছত এইটো ক্লিক কৰিবা সেইটো ক্লিক কৰাৰ পিছত বিভিন্ন ধৰণৰ ইফেক্ট আহি যাব পিছত তোমালোকে ডাউনলোড কৰি ল'বা ডাউনলোড কৰাৰ পিছত তোমালোকে ইয়াত লগাব পাৰিবা এতিয়া মই তোমালোকক ভিডিঅ'টো এবাৰ প্লে কৰি দেখাই দিছোঁ এনেকৈ তোমালোকে বনাব পাৰিবা এতিয়া আহিলে ইফেক্ট যদি তোমালোকক লাগে তেতিয়া লেয়াৰত গৈ যোৱাৰ পিছত এফেক্টছত গ'লে ইয়াত বিভিন্ন ইফেক্টছ আহি যাব ইফেক্টছ ডাউনলোড কৰিব লাগিব অকল ইফেক্ট এটাই থাকে বেছিক ইফেক্টটো থাকে সেইখিনি ইফেক্টছ তোমালোকে এইটো বটনত ক্লিক কৰি যে দেখাই দিছোঁ বটনটো তাত ক্লিক কৰি তোমালোকে ডাউনলোড কৰিব লাগিব গতিকে মই ডাউনলোড কৰি থোৱা আছে আগতে এইটো ইফেক্ট যেতিয়া লগাব লাগে এইটো ইফেক্ট লগালে কেনেকুৱা লাগিব চাবা তোমালোকে আহিলে এইটো যেতিয়া আমি হেৰি কৰাৰ পিছত ক্লিক কৰিলোঁ ৰাইট চিনডাল আছে তাত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আকৌ চুলো এবাৰ তাৰপিছত এইখিনি লাগিব ইফেক্টটো মোক আনি ধুনীয়াকৈ জোখত মিলাই লৈ কৰি দিলোঁ ভিডিঅ'টো এনেকুৱা হৈ গ'ল তাৰপিছত ক্লিক কৰি দিলোঁ ৰাইটডালত হৈ গ'ল আকৌ যদি লাগে তেতিয়া ইফেক্ট তোমালোকে এফেক্টছত গৈ তাৰপিছত এইটো বেছি দুটা ইফেক্ট এটা ইফেক্টত ডাউনলোড দিছিলোঁ এটাত দুটা তিনিটাকৈ আহে গতিকে এইটোত ক্লিক কৰিলে এইটোত লাগে এইটো এনেকুৱা এইটো যদি লাগে এইটো কেনেকুৱা হয় এইটো এনেকুৱা হয় সেইটো ফুল স্ক্ৰীন কৰি দিম ভিডিঅ'টো সম্পূৰ্ণকৈ তোমালোকে তাৰপিছত হৈ যোৱাৰ পিছত সম্পূৰ্ণকৈ ভিডিঅ'টো এবাৰ চোৱাৰ পিছত ইয়াত গৈ মই কিমান হেৰিত লাগে 7 HD লাগে SSD লাগে ফুল HD +1 লাগে ইয়াত লাগে ধুনীয়াকৈ হেৰি কৰি পেলাই ছেভ কৰি দিবা ছেভ কৰি যোৱাৰ পিছত ধুনীয়াকৈ ছেভ হোৱাৰ পিছত ভিডিঅ'টো হৈ যাব গতিকে এইখিনি মই কৈ দিছোঁ যদি ভিডিঅ'টো চাই ভাল পালা যদি কিবা এটা শিকিব পাৰিলে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নতুন এনেকুৱা ধৰণৰ ভিডিঅ' আনি থাকিম তোমালোকৰ মাজলৈ গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰাও যাতে বহুতে জানে তেনেকৈ চবৰ ওচৰলৈ পোৱাকৈ শ্বেয়াৰ কৰি দিয়া গতিকে আজিলৈ ভিডিঅ'টো মানে নেক্সট লগ পাম আকৌ এটা নতুন টপিকৰ ওপৰত